মোৰ নাম ৰোহন। আপুনি মোক জনাব পাৰিবনে কম্পিউটাৰৰ সহায়ত কি সেৱা? নিশ্চয়, মোৰ নাম গীতা। তুমি দেখাৰ দৰে মোৰ এটা কম্পিউটাৰ আছে, ইণ্টাৰনেট সেৱাৰ সৈতে উপলব্ধ। এইটোৰ সহায়ত মই আপোনাক সহায় কৰিব পাৰোঁ ৰেলৰ টিকট বুক কৰাত আৰু বিভিন্ন সেৱা যেনে তথ্য আহৰণ কৰা, বিজুলী বিল দিয়া আৰু মোবাইল ফোনৰ বিল দিয়া, বেংকৰ ট্ৰেঞ্জেকশ্যন কৰা, পান কাৰ্ডৰ আবেদন কৰা, পাছপোৰ্ট আৰু অন্যান্য। সঁচাইনে? তাৰমানে এতিয়াৰ পৰা মানুহ আমাৰ গাঁৱৰ পৰা চহৰলৈ যাব নালাগে এনেবোৰ কামত? নালাগে যাব। যদি গাঁৱত ইণ্টাৰনেট সেৱাৰে সৈতে এটা কম্পিউটাৰ থাকে, তেতিয়া ইয়াৰ পৰা মানুহ ইমান দূৰলৈ এনে কামলৈ যাব নালাগে। বাহ, বৰ ভাল হ'ব! এইটো সঁচাই উৎসাহজনক। মই নিশ্চয় যে আমাৰ গাঁৱৰ মানুহে এই সম্বন্ধে জানি উৎসুক হ'ব। নিশ্চয়, আপুনি কেৱল তেওঁলোকক জনাব লাগে। মোৰ নাম ৰামপ্ৰসাদ। আপুনি কেনেধৰণৰ অনলাইন সেৱা প্ৰদান কৰিব পাৰে? আপুনি মোৰ বিজুলী বিল গাঁৱৰ পৰা প্ৰদান কৰাত সহায় কৰিব পাৰিবনে চহৰ নোযোৱাকৈ? মই প্ৰায়ে বহু সময় খৰচ কৰি চহৰ যাব লাগে বিল দিবলৈ। নিশ্চয়, আপুনি বিজুলীৰ বিল ইয়াৰ পৰাই বহুতো নোযোৱাকৈ দিব পাৰিব। সঁচাই এইটো বৰ সুবিধাজনক হ'ব। আপুনি মোক শস্যৰ বজাৰ দৰ সম্বন্ধে কম্পিউটাৰৰ সহায়ত জনাব পাৰেনে? নিশ্চয়, ইণ্টাৰনেট সংযোগৰ সহায়ত মই কম্পিউটাৰৰ জৰিয়তে বৰ্তমানৰ শস্যৰ বজাৰ দৰৰ তথ্য জানিব পাৰে। আচৰিত! আমি এইবোৰ আমাৰ গাঁৱৰ পৰাই কৰিব পাৰোনে? হয়, ইণ্টাৰনেটৰ সংযোগৰ সহায়ত আপুনি গাঁৱৰ পৰাই সকলো তথ্য পাব পাৰে। মই শুনিছো আজিকালি মোবাইলতো ইণ্টাৰনেট সেৱা উপলব্ধ। হয় ৰোহন, কেৱল মোবাইল ফোনেই নহয়, মানুহে টেবলেট, পিচি আৰু স্মাৰ্টফোনো ব্যৱহাৰ কৰে বিভিন্ন কাম কৰিবলৈ ইণ্টাৰনেটৰ সহায়েৰে। বৰ ভাল লাগিছে শুনি। আপুনি মোক কম্পিউটাৰ, মোবাইল ফোন আৰু টেবলেটত দেখুৱাব পাৰিবনে? নিশ্চয় ৰোহন, বহা আৰু মই তোমাক কম্পিউটাৰ, স্মাৰ্টফোন, টেবলেট, পিচিত কিদৰে কৰে দেখুৱাম। আপোনালোকো ইয়াতে বহক, যাতে মই এই ডিজিটেল সেৱা সম্বন্ধে সকলোকে ক'ব পাৰোঁ। প্ৰথমে জানো আহক কম্পিউটাৰ কি। কম্পিউটাৰ হৈছে এটা বৈদ্যুতিক যন্ত্ৰ যাৰ সহায়ত তথ্য পাতি জমা আৰু প্ৰচেছ কৰিব পাৰি। আমি কম্পিউটাৰৰ দ্বাৰা কি কৰিব পাৰোঁ? কম্পিউটাৰৰ সহায়ত আপুনি পৰিয়ালৰ লগত যোগাযোগ কৰিব পাৰে, দূৰত থকা বন্ধুৰ লগত সংযোগ ৰাখিব পাৰে, তথ্য জমা ৰাখিব পাৰে, ৰেলৰ টিকেট বুক কৰিব পাৰে, বেংক একাউণ্ট চাব পাৰে, গেম খেলিব পাৰে, সংগীত শুনিব পাৰে আৰু চিনেমা চাব পাৰে। এতিয়া আমি কম্পিউটাৰৰ বিভিন্ন ব্যৱহাৰ শিকিব পাৰিম। কম্পিউটাৰ এটা দুটা ভাগত ভগাব পাৰি, হাৰ্ডৱেৰ আৰু ছফ্টৱেৰ। কম্পিউটাৰৰ লগত সংযোজিত সকলোবোৰ উপকৰণক হাৰ্ডৱেৰ বুলি কোৱা হয়। ছফ্টৱেৰ হৈছে কাম কৰাৰ বাবে কিছুমান নিৰ্দেশক যিটো কম্পিউটাৰে মানি চলে। তাৰমানে পৰ্দাত দেখুওৱা সকলোবোৰ আইকনেই ছফ্টৱেৰ? হয় ৰোহন, ছফ্টৱেৰ হৈছে এটা কম্পিউটাৰ প্ৰগ্ৰেম যিটোৰ ব্যৱহাৰ কৰি আমি বিভিন্ন কাম কৰিব পাৰোঁ। এতিয়া আমি কিহৰ সহায়ত কম্পিউটাৰ বনোৱা হয় চাওঁ আহক। কম্পিউটাৰ গঠিত হয় তিনিটা বেলেগ বেলেগ অংশৰে, ইনপুট যন্ত্ৰ, প্ৰচেচিং যন্ত্ৰ আৰু আউটপুট যন্ত্ৰ। যেনেদৰে ট্ৰেক্টৰ এখন চলিবলৈ ডিজেল বা পেট্ৰলৰ প্ৰয়োজন হয়, সেইদৰে এটা কম্পিউটাৰকো যন্ত্ৰ লাগে তথ্য ভৰাবলৈ, যাতে তাৰ সহায়ত কামবোৰ সমাধা কৰিব পাৰি। যিবিলাক যন্ত্ৰৰে তথ্য ভৰাব পাৰি, কম্পিউটাৰক নিৰ্দেশ দিব পাৰে, তাকে কয় ইনপুট যন্ত্ৰ। এই ছবিখনলৈ চোৱা, তাত কিছুমান ইনপুট ডিভাইচৰ ছবি দেখুওৱা হৈছে। তেনে ইনপুট যন্ত্ৰবোৰ হ'ল পেন ড্ৰাইভ, মাউচ, কীবোৰ্ড, চিডি আৰু মাইক্ৰফোন। কীবোৰ্ড আৰু মাউচ হৈছে প্ৰাথমিক ইনপুট ডিভাইচ। এইখন টাইপৰাইটাৰৰ সৈতে দেখিবলৈ প্ৰায় একেই, কেৱল কিছুমান বেলেগ বেলেগ কীহে বেছিকৈ সংযোজিত হৈ আছে। হয়, নিয়মীয়া কীখিনিৰ বাবে ইয়াত কিছুমান সংখ্যাৰ কীপেড আৰু বিশেষ কীও সংযোজিত হৈ আছে। আপুনি মোক বিশেষ কীকেইটা ক'ত ব্যৱহাৰ হয় ক'ব পাৰিবনে? সংখ্যাৰ কীপেডে তোমাক কেলকুলেটৰৰ দৰে তোমাক সংখ্যা ভৰাবলৈ সহায় কৰে। তাত কিছুমান নিৰ্দেশক কী থাকে, সেইবোৰে সেইটোৱেই মনিটৰৰ পেজ দেখুওৱাত সহায় কৰে। পেজ আপ কীয়ে কাৰ্চৰডাল লৰচৰ কৰে
আৰু পৰ্দাৰ ওপৰত থকা অংশৰ প্ৰগ্ৰেম টেক্সট পোষ্ট কৰিব। পেষ্ট ডাউন কিয়ে কাৰ্চৰডাল লৰচৰ কৰে আৰু পৰ্দাৰ তলত থকা প্ৰগ্ৰেমৰ টেক্সট দেখুৱাব। হোম কিয়ে কাৰ্চৰডাল ডকুমেণ্টৰ প্ৰথমলৈ নিব। এণ্ড কিয়ে কাৰ্চৰডাল প্ৰগ্ৰাম টেক্সটৰ শেষৰ শাৰীলৈ নিব। এইবোৰক সম্পাদনা কি বুলি কোৱা হয়? এইবোৰে কম্পিউটাৰৰ টেক্সট ডকুমেণ্ট এটা সম্পাদনা কৰাত সহায় কৰে। ইনচাৰ্ট বুটামে টেক্সট সম্পাদনা কৰা প্ৰগ্ৰামক ইনচাৰ্ট কৰা টেক্সট আৰু ওপৰাওপৰিকৈ লিখা টেক্সটৰ মাজত টুগল কৰে। ডিলিট বুটামে টেক্সটৰ এটাকৈ আখৰ নাইকিয়া কৰি যায় সোঁফালৰ পৰা টেক্সট সম্পাদনা প্ৰগ্ৰামত। বেকস্পেচ কিয়ে টেক্সটৰ এটাকৈ আখৰ নাইকিয়া কৰি যায় সোঁফালৰ পৰা টেক্সট সম্পাদনা প্ৰগ্ৰামত। এই চাৰিটা কি কোড ব্যৱহাৰ কৰা হয়? এই চাৰিটা পথ প্ৰদৰ্শক কি? টেক্সট সম্পাদনা কৰোঁতে ওপৰৰ দিশৰ কাৰডালে কাৰ্চৰডাল ওপৰলৈ নিয়ে, তলৰ দিশৰ কাৰডালে কাৰ্চৰডাল টেক্সট সম্পাদনাৰ তললৈ নিয়ে, বাওঁফালৰ দিশৰ কাৰডালে টেক্সট সম্পাদনাত বাওঁফাললৈ কাৰ্চৰডাল নিয়ে, আৰু সোঁফালৰ টেক্সট সম্পাদনা কৰোঁতে কাৰ্চৰডালে সোঁফাললৈ নিয়ে। এই F1 আৰু F12লৈ কিকেইটা দেখিছানে? এইকেইটা কাৰ্যকৰী কি? এই কিকেইটাই চলি থকা প্ৰগ্ৰেমৰ লগত বিশেষ কাৰ্য সম্পন্ন কৰে। এস্কেপ কিয়ে বহুত ক্ষেত্ৰত বৰ্তমান চলি থকা কামবোৰ বন্ধ কৰে। কণ্ট্ৰল আৰু অল্টাৰনেট কি হৈছে ৰূপান্তৰ কি, যিয়ে এটা বিশেষ কাম সলনি বা উত্তৰণ কৰিব পাৰে, আৰু মাউছে বিশেষকৈ কাম কৰে। উইণ্ড' কিয়ে ষ্টাৰ্ট মেনুত উইণ্ড'ত এক্টিভ কৰে, যিটো ষ্টকবোৰত থকা ষ্টাৰ্ট বুটাম ক্লিক কৰাৰ সৈতে একে হয়। এতিয়ালৈকে আমি কীবোৰ্ডত থকা বিভিন্ন কী সম্বন্ধে জানিলো। এতিয়া মাউছৰ বিষয়ে জানো আহা। মাউছ হৈছে এটা সংকেত দেখুওৱা যন্ত্ৰ। ইয়াক কম্পিউটাৰৰ পৰ্দাত যিকোনো বস্তুৰ সৈতে সংকেতেৰে চিনাকি কৰিবলৈ ব্যৱহাৰ কৰা হয়। মাউছ লৰচৰ কৰাৰ লগে লগে তুমি দেখিবা এডাল সৰু কাৰ পৰ্দাত লৰচৰ কৰি একে দিশত মাউছৰ সৈতে। এই কাৰডালকে সংকেত সূচক কোৱা হয়। এই সংকেত সূচকডালে তথ্য জনাব আৰু কম্পিউটাৰ প্ৰচেচিঙত নিৰ্দেশ কৰিব পাৰে। মাউছৰ দুটা বুটাম থাকে, বাওঁ আৰু সোঁ। মাউছ এটাত দুটা বুটামৰ মাজত এটা স্ক্ৰল চকা থাকে, যিটোৱে ডকুমেণ্ট আৰু ৱেব পেজৰ মাজত সহজে লৰচৰ কৰাত সহায় কৰে। মাউছে কৰা কিছুমান কাম: পৰ্দাত চলি থকা প্ৰগ্ৰেম বাছি ল'বলৈ বাওঁফালৰ বুটামটো ক্লিক কৰক। প্ৰগ্ৰেমৰ ভিতৰলৈ বাওঁ বুটামটো দুবাৰ ক্লিক কৰিলে সোমাব পাৰি। সোঁ বুটামত ক্লিক কৰিলে ইনডেক্স মেনু খোল খাব। স্ক্ৰল চকাই আমাৰ পৰ্দাৰ পেজখন তল ওপৰ কৰাত সহায় কৰে। গ্ৰাইণ্ডিং মিলৰ সহায়ত যেনেদৰে শস্যৰ পৰা বাকলি গুচাব পাৰি বা শস্যৰ পৰা ঘেঁহু বনাব পাৰি, তাক কোৱা হয় প্ৰচেচিং মেচিন। এনেদৰে যিটো যন্ত্ৰই ছেভ আৰু জমা কৰা তথ্যবোৰ কম্পিউটাৰৰ নিয়ন্ত্ৰণ কৰে তাক প্ৰচেচিং যন্ত্ৰ বোলে। তথ্যবোৰ কম্পিউটাৰ প্ৰচেছত CPUত প্ৰচেছ কৰা হয় আৰু পাছত কম্পিউটাৰৰ মেমৰীত বা ৰেমত ছেভ কৰা হয়। যিদৰে মৰণা মাৰি শস্যৰ পৰা খেৰবোৰ আঁতৰোৱা হয়, সেই একেদৰেই আউটপুট মেচিনো। সেইদৰে কম্পিউটাৰত ফলাফল দেখুৱাবলৈ ব্যৱহাৰ কৰা যন্ত্ৰবোৰেই আউটপুট যন্ত্ৰ। মনিটৰ সাধাৰণতে ব্যৱহাৰ কৰা আউটপুট যন্ত্ৰ। মনিটৰ হৈছে এখন পৰ্দা য'ত আউটপুট ধৰক শব্দ, সংখ্যা আৰু গ্ৰাফিক্স দেখুওৱা হয়। মনিটৰ দুই ধৰণৰ, কেথড ৰে টিউব আৰু ফ্লেট পেনেল ডিছপ্লে। এখন প্ৰিণ্টাৰে কম্পিউটাৰত থকা প্ৰচেছ তথ্যপাতি, যাক কোৱা হয় ছফ্ট কপি, আৰু তাৰ হাৰ্ড কপি উলিয়ায়। ছফ্ট কপি হ'ল ছবি বা টেক্সট ফাইল কম্পিউটাৰত দেখা পোৱা, আৰু হাৰ্ড কপি হৈছে প্ৰিণ্টাৰৰ পৰা ওলোৱা সংস্কৰণ। এইবোৰ প্ৰিণ্টাৰৰ ধৰণ ইনজেক্ট প্ৰিণ্টাৰ, লেজাৰ প্ৰিণ্টাৰ আৰু ডট মেক্সটিক্স প্ৰিণ্টাৰ। স্পীকাৰ হৈছে এনে এটা আউটপুট যন্ত্ৰ যাৰ সহায়ত আমি শব্দ শুনা পাওঁ। স্পীকাৰ নহ'লে অডিঅ' বিষয় বা সংগীত শুনা নাপাম। হেডফোনো কম্পিউটাৰৰ পৰা শব্দ যোগান ধৰা আউটপুট যন্ত্ৰ। এইবোৰ স্পীকাৰৰ সৈতে একে যদিও ই কেৱল কাণত লৈ এজন মানুহে শুনিব পাৰে একেটা সময়ত। প্ৰজেক্টৰ হৈছে এনে এটা আউটপুট যন্ত্ৰ য'ত টেক্সট বা ছবি এখনৰ সমান পৰ্দাত দেখুৱাব পাৰি। প্ৰজেক্টৰ সাধাৰণতে আলোচনা বা সভাত বা উপস্থাপন কৰিবলৈ ব্যৱহাৰ কৰা হয়। এতিয়ালৈকে আমি শিকিলো ইনপুট, প্ৰচেচিং আৰু অন্যান্য আউটপুট যন্ত্ৰ সম্বন্ধে। আহা
এতিয়া আমি এক্টিভিটিটো অংশ বাইদেউ কম্পিউটাৰে সকলো তথ্য ক'ত জমা কৰিব পাৰে তোমাৰ মস্তিষ্কই যিদৰে প্ৰয়োজনীয় বস্তু মনত ৰাখে কম্পিউটাৰৰ সকলো তথ্য কম্পিউটাৰৰ মেমৰীত ৰাখে কম্পিউটাৰ সেইদৰে দুটা মেমৰী থাকে মৌলিক বা মুখ্য মেমৰী আৰু গৌণ মেমৰী মুখ্য বা প্ৰাথমিক মেমৰী খৰতকীয়া ইয়াকে কয় ৰেম যাক কোৱা হয় ৰেণ্ডম একচেছ মেমৰী কম্পিউটাৰৰ গতি ৰেমত দেখুওৱা হয় তথ্য আৰু নিৰ্দেশাৱলীবোৰ মুখ্য মেমৰীত জমা কৰা হয় য'ত চেণ্ট্ৰেল প্ৰচেচিং ইউনিট বা চি পি ইউ এ ফলাফল দেখুৱায় ৰেম হৈছে সকলো প্ৰগ্ৰেম জমা কৰি ৰখা মেমৰী কম্পিউটাৰৰ গতিবেগ ৰেমৰ ওপৰত নিৰ্ভৰ কৰে কেশে মেমৰী হৈছে ৰেমৰ অংশ আৰু প্ৰচেচৰৰ নিচৰ ওচৰত থাকে ইয়াক প্ৰচেচিঙৰ গতি বৃদ্ধি কৰিবলৈ ব্যৱহাৰ কৰা হয় মুখ্য মেমৰী সীমিত সেয়েহে অপৰিসীম তথ্য জমা ৰাখিবলৈ আমি গৌণ মেমৰী ব্যৱহাৰ কৰোঁ গৌণ মেমৰীত জমা ৰখা তথ্য বা প্ৰগ্ৰেমবোৰ গৌণ মেমৰীলৈ ৰেমে কপি কৰে কাৰণ কম্পিউটাৰে পোনপটীয়াভাৱে গৌণ মেমৰীলৈ নিব নোৱাৰে গৌণ মেমৰীৰ কিছুমান যন্ত্ৰ দেখুওৱা হৈছে পেন ড্ৰাইভ হাৰ্ড ডিস্ক আৰু ডিভিডি কম্পিউটাৰে কিদৰে তথ্য জমা ৰাখিব পাৰে মেমৰীত কম্পিউটাৰে সকলো তথ্য দুটা সংখ্যাত জমা ৰাখে শূন্য আৰু এক এইকেইটা হৈছে একৰ বাইনেৰী সংখ্যা আৰু এক আৰু শূন্য এটা বিট আঠটা বিটৰ এনে গ্ৰুপক বাইট কোৱা হয় টেবুলখনলৈ চোৱা ইয়াত বিট আৰু বাইটছৰ সম্বন্ধ দেখুওৱা হৈছে হাৰ্ডৱেৰ নিয়ন্ত্ৰণ আৰু কাৰ্য সমাধা কৰিবলৈ যি নিৰ্দেশ ব্যৱহাৰ কৰা হয় তাক ছফ্টৱেৰ বোলে ছফ্টৱেৰৰ প্ৰগ্ৰেমবোৰ প্ৰণালীবদ্ধ নিৰ্দেশাৱলী যে কম্পিউটাৰক নিৰ্দেশ দিয়ে কিদৰে কৰিব আৰু কেনেদৰে কৰিব এনেকুৱা দুটা ছফ্টৱেৰ আছে এপ্লিকেশ্যন আৰু ছিষ্টেম ছফ্টৱেৰ এপ্লিকেশ্যন ছফ্টৱেৰ হৈছে এটা প্ৰগ্ৰেম যিটোৱে ব্যৱহাৰকাৰীক এটা বিশেষ কাম কৰিবলৈ সহায় কৰে মাইক্ৰছফ্ট ৱৰ্ড আৰু অপেন অফিচ ড্ৰ তেনে ছফ্টৱেৰৰ উদাহৰণ ছিষ্টেম ছফ্টৱেৰ হৈছে এটা প্ৰগ্ৰেম যিয়ে কম্পিউটাৰৰ হাৰ্ডৱেৰক পোনপটীয়াকৈ সংযোগ কৰে কম্পিউটাৰ চলাবলৈ এটা অপাৰেটিং ছিষ্টেম লাগে যাক ছিষ্টেম ছফ্টৱেৰ বোলে আমি আগলৈ যোৱাৰ আগতে এটা এক্টিভিটিত অংশ লওঁ গীতা সকলোবোৰ বৰ আচৰিত মই আগতে কেতিয়াও কম্পিউটাৰ ব্যৱহাৰ কৰা নাই তুমি মোক ইয়াক কিদৰে স্থাপন আৰু চলাব লাগে দেখাব পাৰিবানে নিশ্চয় খুৰাদেউ অনুগ্ৰহ কৰি ইয়াতে বহক মই আপোনাক সকলো বুজাই আছো মই আপোনাক কম্পিউটাৰৰ বিভিন্ন অংশৰ সৈতে দেখুৱাওঁ এইটো মনিটৰ ই টিভিৰ দৰেই আউটপুট দেখুৱাবলৈ ব্যৱহাৰ হয় এইটো ছিষ্টেম ইউনিট বাকচ ইয়াত চেণ্ট্ৰেল প্ৰচেচিং ইউনিট বা চি পি ইউ থাকে চি পি ইউ হৈছে কম্পিউটাৰৰ মস্তিষ্ক এইখন কীবোৰ্ড আৰু মাউছ এইটোৰ ইনপুট ডিভাইচৰ যাৰ সহায়ত কম্পিউটাৰৰ তথ্য ভৰাই দিব পাৰে কম্পিউটাৰ সংযোগ কৰিবলৈ প্ৰথমে কম্পিউটাৰটো ডেস্কত ৰাখক পিছত ছিষ্টেম ইউনিটক মনিটৰৰ পাছত ৰাখক ছিষ্টেম অপশ্যনৰ কাষত দেখুওৱা অংশলৈ চোৱা ইয়াত সকলো যন্ত্ৰৰ সংযোগৰ ঠাই আছে এতিয়া এনেদৰে মনিটৰৰ লগত ছিষ্টেম ইউনিটটো সংযোগ কৰিব পাৰি ছিষ্টেম ইউনিটৰ ভিডিঅ' পৰ্টটোক কয় ভি জি এ পৰ্ট ভি জি এ কেৱল এটা অংশ ছিষ্টেম ইউনিটে ভিডিঅ' পৰ্টক আৰু আনটো মনিটৰৰ লগত সংযোগ কৰে কম্পিউটাৰৰ কীবোৰ্ড দুটা কানেক্টৰ থাকে পি এছ টু কানেক্টৰ আৰু ইউ এছ বি কানেক্টৰ কীবোৰ্ড সংযোগ কৰিবলৈ কীবোৰ্ডৰ পাৰ্ক কানেক্টৰৰ সৈতে সংযোগ কৰক কম্পিউটাৰৰ মাউছো তিনিটা বিভিন্ন কানেক্টৰ থাকে পি এছ টু কানেক্টৰ ইউ এছ বি কানেক্টৰ আৰু ছিৰিয়েল কানেক্টৰ মাউছ সংযোগ কৰিবলৈ কেৱল কানেক্টৰডাল ছিষ্টেম ইউনিটত দিয়া সঠিক পৰ্টত ভৰাওক সেইদৰে তুমি যদি কম্পিউটাৰৰ সৈতে প্ৰিণ্টাৰ সংযোগ কৰিব বিচাৰা তেন্তে দিয়া ধৰণৰ কানেক্টৰৰ লগত পেৰেলেল পৰ্ট আৰু ইউ এছ বি পৰ্টক ছিষ্টেমৰ সৈতে সংযোগ কৰা ধন্যবাদ গীতা এতিয়া কম্পিউটাৰৰ সৈতে মূল বৈদ্যুতিক সংযোগ কেনেদৰে কৰিব পাৰি সহজ ডেস্কটপ কম্পিউটাৰৰ দুডাল বৈদ্যুতিক পৰিবাহী কেবলৰ সৈতে আহে প্ৰথমে মনিটৰৰ লগত কেবলডাল ছুইচ বৰ্ডৰ প্লাগত সংযোগ কৰক আৰু দ্বিতীয়তে ছিষ্টেম ইউনিটত কেৱল এডাল চি পি ইউৰ সৈতে সংযোগ কৰক আৰু ইউ এছ পি ডালৰ ছুইচ বৰ্ডৰ সৈতে সংযোগ কৰক এতিয়া ছুইচ চালু কৰি কম্পিউটাৰ ব্যৱহাৰ কৰক
তুমি দেখুৱাব পাৰিবানে কেনেদৰে ছুইচ চালু কৰে? নিশ্চয়, এই প্ৰণালীকেইটালৈ মন কৰক। প্ৰথমে শক্তি যোগান ধৰা ছিষ্টেম ইউনিট আৰু মনিটৰ দেখুওৱা আৰু ছুইচ অন কৰা। তাৰ পাছত ছিষ্টেম ইউনিটত থকা শক্তি বুটাম টিপা আৰু তাৰ পাছত মনিটৰৰ শক্তি বুটাম টিপা। এতিয়া কিছু সময় অপেক্ষা কৰক আৰু চাওক মনিটৰখন উজ্বলি উঠিব। এইখন বুট পৰ্দা। লাহে লাহে দেখিব সকলো ছফ্টৱেৰ লোড হৈছে। এতিয়া কম্পিউটাৰটো ব্যৱহাৰ উপযোগী। ধন্যবাদ গীতা, প্ৰথমবাৰৰ বাবে মই একোটা কম্পিউটাৰ দেখা পালো আৰু এতিয়া মই কিদৰে অন কৰে তাকো দেখিলো। হয়, ধন্যবাদ বাইদেউ আমাক কম্পিউটাৰৰ বিষয়ে জনাবলৈ। এতিয়া আপুনি আমাক মোবাইল ফোন আৰু টেবলেটৰ বিষয়ে শিকাব পাৰে। নিশ্চয় ৰোহন, মোৰ কাষত বহা আৰু মই তোমাক দেখুৱাম মোবাইল ফোন বা টেবলেট কিদৰে চলায়। ময়ো এই বিষয়ে জানিব বিচাৰো। হয়, বিভিন্ন যন্ত্ৰপাতিবোৰলৈ চাওক, মোবাইল ফোন আৰু টেবলেট ব্যৱহাৰ আৰু এপ্লিকেশ্যন জানক। আপোনালোকে জানে এটা সাধাৰণ মোবাইল ফোনত ফোন ৰিচিভ কৰা, মেছেজ ৰিচিভ আৰু পঠোৱাৰ সুবিধা থাকে। আধুনিক মোবাইল ফোনত বহুতো সুবিধা থাকে, যেনে ধৰক ৱেব ব্ৰাউজাৰ, গেমছ, কেমেৰা, ভিডিঅ' প্লেয়াৰ আৰু নিৰ্দেশক ছিষ্টেম। এইবোৰক স্মাৰ্টফোন বুলি কোৱা হয়। কিছুমান মোবাইল ফোন দুখন চিম কাৰ্ডেৰেও চলাব পাৰি, সেইবোৰক ডুৱেল চিম বুলি কোৱা হয়। মোবাইল ফোনৰ বিভিন্ন অংশ দেখুওৱা। গীতা, তুমি মোক চিম কাৰ্ড আৰু বেটাৰী কিদৰে সুমুৱাব পাৰি দেখুৱাব পাৰিবানে? নিশ্চয় খুৰাদেউ, এই প্ৰণালীটো মন কৰক। প্ৰথমে ফোন ছুইচ অফ কৰক আৰু বেক কভাৰ খোলক, তাৰ পাছত বেটাৰী থাকিলে খোলক। চিমৰ শ্লটত চিম ভৰাওক, আকৌ বেটাৰী পুনৰ ফোনত ভৰাওক, বেক কভাৰ লগাই ফোনটো ৰিষ্টাৰ্ট কৰক। ধন্যবাদ গীতা, ময়ো ফোনৰ চাৰ্জিঙৰ ক্ষেত্ৰত অসুবিধা পাইছিলো। কোনো চিন্তা নাই, কেৱল বেটাৰী চাৰ্জ কৰা এই প্ৰণালীটো মন কৰক। এটা ৱাল আউটলেটৰ সৈতে চাৰ্জাৰ প্লাগ কৰক, ফোনৰ সৈতে চাৰ্জাৰ সংযোগ কৰক। অলপ সময় পাছত যেতিয়া ফোনত বেটাৰী ফুল দেখুৱাব, চাৰ্জাৰডাল আনপ্লাগ কৰক ফোনৰ পৰা আৰু তাৰ পাছত ৱাল আউটলেটৰ পৰা। মোবাইল ফোনৰ লক আনলক কি দেখুৱাওঁ? আমি কিয় লক কৰিব লাগে? খুৰাদেউ, ফোনৰ কি লক কৰি থোৱাটো ভাল যেতিয়া আমি ফোনটো ব্যৱহাৰ নকৰো। এইটো প্ৰণালী। লক কৰিবলৈ মেনু বাছি লওক আৰু টিপক ষ্টাৰ কি। আমি আনলক কেনেদৰে কৰিব পাৰি? আনলক কৰিবলৈ আনলক বুটাম টিপি ষ্টাৰ কি প্ৰেছ কৰক। এইটো মোৰ নতুন ফোন, কিন্তু ইয়াত সুবিধাসমূহ মই নাজানো। এনেদৰে আপুনি সুবিধাসমূহ চাব পাৰে। টাচ ফোনত প্ৰথমে মেনু টিপক, সকলোবোৰ সুবিধা দেখুৱাব। আগৰ ভিউলৈ যাবলৈ টিপক বা চোৱক বেক বুটাম। হোম স্ক্ৰীণলৈ যাবলৈ হোম আইকন চোৱক বা বুটাম টিপক। আপোনাৰ ফোনৰ ৰিংটোন সলাবলৈ এই প্ৰণালীলৈ মন কৰক। সাধাৰণ ফোনৰ বাবে মেনু আৰু ছেটিং বাছি লওক, ৰিংটোন ছেটিং বাছি লওক। পাছত টাচ কৰক ফোন ৰিংটোন, অপেন গেলাৰীলৈ যাওক, ৰিংটোনৰ তালিকা ওলাব আৰু বাছক আপুনি বিচৰা ৰিংটোন আৰু ক্লিক কৰক অ'কে। টাচ ফোনত প্ৰথমে হোম কি স্পৰ্শ কৰক, মেনু কি, পাৰ্চনেলাইজ ছেটিংছ, পাছত টাচ কৰক ফোন প্ৰফাইল, পাছত টাচ কৰক ফোন ৰিংটোন আৰু ন'টিফিকেশ্যন ৰিংটোন, তাৰ পাছত ৰিংটোনৰ তালিকা স্ক্ৰল কৰক আৰু বাছক আপুনি বিচৰা ৰিংটোন আৰু ক্লিক কৰক অ'কে। সাধাৰণ ফোনত এলাৰ্ম দিবলৈ প্ৰথমে মেনু বাছক, এপ্লিকেশ্যন এলাৰ্ম ক্লক, পাছত এলাৰ্মৰ সময় দিয়ক, তাৰ পাছত ছেভ বাছক, তাৰ পাছত এলাৰ্ম ৰিপিট কৰিবলৈ অপশ্যন বাছক, দিন ৰিপিট কৰিবলৈ দিন বাছক আৰু ডান ক্লিক কৰক। টাচ ফোনত এলাৰ্ম দিবলৈ প্ৰথমে মেনু টাচ কৰক, পাছত ক্লক টাচ কৰক, পাছত এলাৰ্ম টাচ কৰক, এলাৰ্মৰ সময় দিয়ক আৰু ছেভ টাচ কৰক। বাইদেউ, আপুনি আমাক টেবলেট সম্বন্ধে শিকাব পাৰেনে? নিশ্চয়, মই তালৈকে আহি আছিলো।
টেবলেট হৈছে এটা সংক্ষিপ্ত যন্ত্ৰ যিটো স্মাৰ্টফোন আৰু লেপটপ বা কম্পিউটাৰৰ সৈতে একে হয়। আজিকালি টেবলেটবোৰ অতি জনপ্ৰিয় কাৰণ এইবোৰ সহজে লৈ ফুৰিব পৰা আৰু সুবিধাজনক। ইয়াক ইণ্টাৰনেট ব্ৰাউজ কৰিবলৈ, ইমেইল চাবলৈ, কিতাপ ডাউনলোড আৰু পঢ়িবলৈ, গেম খেলিবলৈ, ভিডিঅ' চাবলৈ, কণ্টেক্ট অৰ্গেনাইজ কৰিবলৈ। টেবলেটৰ বিভিন্ন প্ৰকাৰ আছে। ইয়াৰ কিছুমান প্ৰকাৰ বুকলেট হৈছে কিতাপৰ দৰে টেবলেটৰ আটাইতকৈ সাধাৰণ ধৰণ। ইয়াক দুয়োফালে চাব পাৰি আৰু ইয়াত টাচস্ক্ৰীণৰ সুবিধা থাকে। এই যন্ত্ৰটোত হাতেৰে লিখা ধৰিব পৰা ছফ্টৱেৰ থাকে যিবোৰে কাগজত লিখাৰ দৰে পৰ্দাত লিখিব পৰাৰ সুবিধা থাকে। শ্লেট হৈছে আটাইতকৈ বেছি ব্যৱহাৰ হোৱা আৰু সহজে লৈ ফুৰিব পৰা ধৰণৰ টেবলেট পিচি। ইয়াক সাধাৰণতে মনোৰঞ্জনৰ বাবে ব্যৱহাৰ কৰা হয়। চিনেমা চাবলৈ, ইণ্টাৰনেট ব্ৰাউজ কৰিবলৈ, ভিডিঅ' চাবলৈ আৰু বন্ধুৰ সৈতে কথা পাতিবলৈ। কনভাৰ্টেবল টেবলেট লেপটপৰ সৈতে দেখিবলৈ প্ৰায়ে একে। এটা গুৰুত্বপূৰ্ণ পাৰ্থক্য হ'ল যে এইটোৰ টাচস্ক্ৰীণৰ সৈতে আহে আৰু প্ৰায় 180 ডিগ্ৰী ঘূৰাব পাৰে। হাইব্ৰিড টেবলেটে শ্লেট আৰু কনভাৰ্টেবল টেবলেটতকৈ বেছি সুবিধা বহন কৰে। হাইব্ৰিড টেবলেট এখন ডিটাচেবল কীবৰ্ডৰ সৈতে আহে যিখন শ্লেট টেবুলৰ সৈতে সংলগ্ন হৈ থাকে দি থোৱা শ্লটত আৰু টেবলেটটো কনভাৰ্টেবল টেবলেট পিচিলৈ সলনি কৰিব পাৰে। ৰাগ টেবলেটে সেইবোৰ ব্যৱহাৰকাৰীক সুবিধা প্ৰদান কৰে যে কঠিন পৰিৱেশত কাম কৰিব লাগে। এইবোৰ আটাইতকৈ মজবুত হয় কিয়নো ইয়াৰ ভিতৰৰ হাৰ্ডৱেৰবোৰ শক সহিব পৰা হয় আৰু বচাব পৰা চেলেৰে বনোৱা হয়। এইটো মন কৰিবলগীয়া কথা যে প্ৰথমবাৰ ব্যৱহাৰ কৰাৰ আগতে বেটাৰী চাৰ্জ প্ৰায় 8 ঘণ্টা কৰিব লাগে সম্পূৰ্ণ চাৰ্জ নোহোৱা পৰ্যন্ত। আমি কেনেদৰে বেটাৰী চাৰ্জ কৰিব পাৰোঁ এই প্ৰণালীকেইটা চোৱা। এটা উচ্চমানৰ এচি পাৱাৰ আউটলেটত চাৰ্জিং হেডটো প্লাগ কৰা আৰু চাৰ্জিং হেডটোত কেৱল ভৰোৱা, যন্ত্ৰটোৱে নিজে নিজে চাৰ্জ ল'ব। যন্ত্ৰটো সম্পূৰ্ণ চাৰ্জ কৰাৰ পাছত চাৰ্জিং হেডটো আনপ্লাগ কৰা। বেটাৰী পাৱাৰ বচাবলৈ আপুনি স্ক্ৰীণখন বন্ধ ৰাখিব পাৰে। পাছত ছেভ বুটাম টিপি যে স্ক্ৰীণখন লক কৰিব পাৰিব। আকৌ একেই প্ৰচেছৰে পুনৰ এক্টিভেট কৰিব পাৰে। যন্ত্ৰটো বন্ধ কৰাৰ সঠিক পথ কোনটো? এইকেইটা প্ৰণালীৰে বন্ধ কৰিব পাৰি। পাৱাৰ বুটামটো টিপি ধৰক কেইছেকেণ্ডমানৰ কাৰণে। এখন মেনু ওলাব, কনফাৰ্ম কৰক যে আপুনি পাৱাৰ অফ কৰিব। বন্ধ কৰিব পাৰি। পাৱাৰ অফ বুটাম টিপি পাৱাৰ বচাবলৈ। টেবলেটৰ হোম স্ক্ৰীণ হৈছে আৰম্ভণি ঠাই এপ্লিকেশ্যন, মেনু আৰু কাম কাজৰ বাবে। আপুনি আপোনাৰ হোম স্ক্ৰীণ সজাই ল'ব পাৰে আইকন, শ্বৰ্টকাট ফল্ডাৰ আৰু উইজেট সংযোগ কৰি। অন্য স্ক্ৰীণ চাবৰ বাওঁ বা সোঁফালে ঠেলক। এতিয়ালৈকে আমি কম্পিউটাৰ, মোবাইল ফোন আৰু টেবলেট কিদৰে ব্যৱহাৰ কৰে জানিলো। এতিয়া এক্টিভিটিত অংশ লওঁ আহা।